नमस्कार, आज एट सूखबर दीसूँ कब्य सहितर कब्य सहित सतता चहकी कर कईगमान नवीन कविर कई कब्य ग्रंथ अति शीघ्र प्रकाश पा निसंदेह आम भल खबर कारण कब्य सहित जिस कविये कविता लिखी आसे तार बेसि संख्यक कवितार नाम कविता लिखी आसे यू अप्रिय हम सचा कथा कि तार मजते एसामे अध्ययन जुगेद कवितार जी चर्चा कर सचाक आम सुखर खबर आज आम कई ग्रंथर कथा कम जिक ग्रंथ कब्य ग्रंथ शीघ्र प्रकाश पा किसु सम्भावनापूर्ण जनप्रिय नवीन कबीर आम प्रथम नाम लम सार्जेन राभा मेगो ये नाम तो आमार बहुत चिनाकी विशेषक प्रांतिकर जुगे जब कबिता इतिम्य लिखी से हे कबितबूरे आम सकोरे मन मगजु चु जाए सार्जेनर कबितार एक निजस्व स्टाइल आसे ग्राम्य परिवेश डांगर हुआ कवि बर्तमान मास कम्युनिकेशन उच्च डिग्री लोर पाछतो ग्राम्य समाज जड़ित सान्डुपी अंचल थके सार्जेनर कथा मन पड़े मन पड़े सान्डुपिर कथा जी की नौ सार्जेनर अति सम्प्रति प्रकाश पाबलगा एखन काव्य ग्रंथ हैछे कृष्णचूड़ाई पेंटिंग करा आकाश खूब सुंदर बेटुपातर एक किताबखन अति शीघ्र प्रकाश पा बेटुपात अंकन पड़े सत्यजित नाथे अति सुंदर से कभार तो कविये तर कवित सम्पर्क एट सरल स्वीकारोक्ति दी फेसबुक कैसे चाकसन स्क्रीन देखाई आसलते कबले एक ना कबलगा कवित ढाली बाकी दी अनेक ठाईले गई अनेक मानुक पाई जी देखी जी शुनी सभीबूरके थुपिया एने ये संकलन शुनी सजा खूब धुनिया को कम कथाते कवित कथा कले आम सार्जेनर कवित आम समाज बर्तमान समाज उपरी सार्जेनक निजको विचार पा प्रति कवित सार्जेनर आम मन मगजु जु जाए आम उपरंत शुभेच्छा कितब हाथ पड़क आम तमना आम आन एन ग्रंथर कथा कब खोजी से टोपनी अहटो मोर भूल ना कितबर नाम तो ना कविता लिखिसे भास्कर जे नाथे नतुन कवि भर एगी अति सम्भावनापूर्ण कवि खूब सुंदर कविता लिखिसे एगी चित्रशिल्पी आसलते दरंगर एक गी कविक आम अभिनंदन जानसो कविता सम्पर्क किसु कथा जानवल आम आम बी टक्स नाम ये चेनेल तो एक साक्षात्कार लैसल कवित सम्पर्क बहुत कथा कैसे जी की नौ कब्य सहित जिस कविये अध्ययन जुगेद निजर चर्चा अब्याहत राखी सही सकर भर एजन भास्कर जे नाथ कब्य ग्रंथन सोकाले प्रकाश हम तार कारण आशार बट चाहूँ आन एगी कवि स्वप्नाली कलिता
স্বপ্নালী কলিতাৰ লগত মোৰ চিনাকি তেনেকৈ নাই, ফেচবুকত তেওঁক লগ পাওঁ, ফেচবুকত কবিতা পঢ়িছোঁ। যথেষ্ট মননশীল কবিতা আছে স্বপ্নালী কলিতাৰ, যিমান দূৰ সম্ভৱ গোলাঘাটত ঘৰ তেওঁৰ। স্বপ্নালী কলিতাৰ যিকেইটা মই কবিতা পঢ়িছোঁ, সেই কবিতাসমূহত তেখেতৰ যিটো মননশীল চৰ্চা সেইটো লক্ষ্য কৰিছোঁ। স্বপ্নালী কলিতাৰ কবিতা সম্পৰ্কে আন এগৰাকী কবি, আমাৰ বৰ্তমান অসমীয়া কাব্য সাহিত্যৰ এগৰাকী বিশেষ কবি ডাক্তৰ প্ৰাঞ্জল জ্যোতি দত্ত, তেখেতে খুব ধুনীয়াকৈ এটা ফেচবুকত পোষ্ট দিছিল। তেওঁ কি কৈছিল সেইটো আমি স্ক্ৰীণত দেখুৱাইছোঁ, চাওকচোন। প্ৰাঞ্জল জ্যোতি দত্তই কৈছিল, তেওঁ এটা কবিতাৰ ফাঁকি দুটা শাৰীৰে তেওঁ আৰম্ভ কৰিছিল বস্তু। তেওঁ কৈছে, আপুনি গৈ থাকিবৰ বাবে কথাবোৰো গৈ থকাটো জৰুৰী। এই কবিতাৰ মননশীল শাৰীটো কবি স্বপ্নালী কলিতাৰ। কবিতাক নিষ্ঠা আৰু সততাৰে নিজৰ মাজত ধাৰণ কৰি অহৰহ কৰ্ষণ আৰু উত্তৰণৰ চেষ্টা কৰি অহা স্বপ্নালী কলিতাৰ কবি পঢ়িবলৈ সুযোগ পোৱা কবিতাখিনিৰ মাজত প্ৰতীক আৰু চিত্ৰকল্পৰ সৈতে এক সম্পৰীক্ষাৰ প্ৰয়াস সহজে চকুত পৰে। তেখেতৰ কবিতাখিনিৰ মাজত কবিৰ শ্ৰম আৰু কচৰত অনুভৱ কৰিব পাৰি, যিটো কবিতাৰ বাবে খুব প্ৰয়োজনীয়। স্বপ্নালী কলিতাৰ কাব্য সংকলন বোকা ফুটা ৰোড প্ৰকাশৰ পথত কথাটোৱে সুখী কৰিছে। পুথিখনৰ সুন্দৰ অৰ্থবহ বেতুপাতৰ পৰিকল্পনা আৰু কেলিগ্ৰাফীয়ে কবি চিত্ৰকৰ ফাৰহান জাৱেদৰ। আশা কৰিছোঁ কাব্যপ্ৰেমী পাঠকে কবি স্বপ্নালী কলিতাৰ এই সংকলনখনক সহৃদয়তাৰে আদৰি ল'ব। অভিনন্দন আৰু বহু শুভেচ্ছা থাকিল কবিলৈ। ডক্টৰ প্ৰাঞ্জল জ্যোতি দত্তই এনেকৈ ফেচবুকত লিখিছিল আৰু তেওঁ যিখিনি কথা কৈছিল আটাইখিনি কথাই ফুল্ল অনাই সঁচা। এইখিনিতে মই কৈ থওঁ, মই স্বপ্নালী কলিতাৰ আগতে ভাস্কৰ্য নাথৰ কবিতা কিতাপখনৰ কথা কৈছিলোঁ। ভাস্কৰ্য নাথৰ কবিতাৰ কিতাপখনৰ কভাৰত যিটো ফটো উল্লেখ কৰা হৈছে প্ৰশ্নটোত, সেই ফটোটো কবিয়ে নিজে অংকন কৰা। ভাস্কৰ্য নাথ এগৰাকী চিত্ৰশিল্পীও মই আগতে কৈছোঁ, তেওঁ নিজে অংকন কৰিছে আৰু সেইটো ডিজাইনেৰে সজাইছে ফাৰহান জাৱেদে। ফাৰহানে যথেষ্ট ভাল কাম কৰি আছে এই ক্ষেত্ৰত, তেওঁ বেছিভাগ বেতুপাত ফাৰহানেই কৰিছে। সেই যি কি নহওক, আমাৰ পৰৱৰ্তী কবিগৰাকী হৈছে ইপুল হুছেইন। গোৱালপাৰাৰ ইপুল হুছেইনৰ কবিতা বহুদিন আগতে পঢ়িছোঁ মই। যেতিয়া দৈনিক বাতৰিত, আজিৰ দৈনিক বাতৰিত কাম কৰি আছিলোঁ, তেতিয়াই তেওঁৰ এখন কবিতাৰ পুথি বৰষুণৰ চিম্ফনি মই এটা পৰিচয় দাঙি ধৰিছিলোঁ আৰু তেতিয়া কবিগৰাকীৰ প্ৰতিভাৰ উমান পাইছিলোঁ। এতিয়া গম পাইছোঁ তেওঁৰ এখন কবিতা পুথি অতি সোনকালে প্ৰকাশ পাব। ইপুলৰ কবিতা পুথিখনৰ নাম হৈছে ঋক্ষৰাগ। কবিলৈ আমি অভিনন্দন জনাইছোঁ আৰু পুথিখনলৈ আগ্ৰহেৰে বাট চাই আছোঁ। তাৰ পাছৰ কবিগৰাকী হৈছে ফাৰহান জাৱেদৰ, মই যি আগতে ক'লোঁ তেওঁ চিত্ৰশিল্পী কবিও, তেওঁৰ এখন কবিতা পুথি ঝামেলা কিছুমান আছে, অলপ নামটো বেলেগ ধৰণৰ। ফাৰহানৰ কবিতাৰ এটা বিশেষ বৈশিষ্ট্য আছে, আপোনালোকে নিশ্চয় জানে যিসকলে তেওঁৰ কবিতা মনোযোগ দি পঢ়িছে। আমাৰ অসমীয়া কাব্য সাহিত্যৰ যিসকল কবিৰ ওপৰত আমাৰ ভৱিষ্যত নিৰ্ভৰ কৰিছে,
তাৰ ভিতৰত ফাৰহান ৰাজন তেওঁৰ কাব্যগ্ৰন্থখনলৈও আমি বাট চালোঁ। তাৰ পাছৰ কবিগৰাকী হৈছে নৰ বাহাদুৰ দৰ্জী। নৰ বাহাদুৰ দৰ্জীক আমি নতুন কবি বুলি কেতিয়াও ক'ব নোৱাৰোঁ, যদিও মই নতুন কবিৰ কিতাপখিনিৰ মাজত তেখেতৰ কিতাপখনৰ কথাও ক'বলৈ ওলাইছোঁ। 90ৰ দশকৰ পৰাই নৰ বাহাদুৰ দৰ্জীৰ কবিতাৰ সৈতে আমি চিনাকি। 90ৰ দশকত আমিও কবিতা লিখিবলৈ আৰম্ভ কৰিছিলোঁ আৰু তেতিয়াই আমাৰ কবিতাও নৰ বাহাদুৰ দৰ্জীৰ কবিতাৰ সৈতে বিভিন্ন কাষত আলোচনীত প্ৰকাশ পাইছিল। তেতিয়াৰ পৰা তেখেতৰ লগত এটা চিনাকি আছে, যদিও মুখামুখি হোৱা নাই। গতিকে নৰ বাহাদুৰ দৰ্জীৰ আমাৰ অসমীয়া কাব্য সাহিত্যত অৱদান যথেষ্ট আছে। তেওঁৰ এখন কবিতা অতি সম্প্ৰতি প্ৰকাশ পাব, সেইখন হৈছে বৰষুণ দিয়া এটা গধূলি, নামটোও কবিতা। আমি এই কবিতাৰ পুথিখনলৈও আগ্ৰহেৰে বাট চাই আছোঁ। এই পুথিখনৰ প্ৰচ্ছদ প্ৰস্তুত কৰিছে ফাৰহান জাভেদে নিজে। আমি পাছৰ কবিতা পুথিখনৰ কথা ক'ব খুজিছোঁ, প্ৰাঞ্জল পি হাজৰিকাৰ যি বাটে বৰষুণ নাহে। প্ৰাঞ্জল পি হাজৰিকাৰ কবিতা পঢ়িছোঁ, তেখেতৰ কবিতাটো যথেষ্ট আমাৰ কবিতা অসমীয়া কাব্য সাহিত্যৰ উত্তৰণৰ যিটো দিশ সেইটো লক্ষ্য কৰা যায়। অধ্যয়ন কৰে কবিয়াই, তেওঁৰ এই কবিতা পুথিখনলৈ আমি আগ্ৰহেৰে বাট চাই আছোঁ। পাছত অংকন কৰিছে ফাৰহানে। অৰূপ কুমাৰ দাস কামৰূপ জিলাৰ, তেওঁ অসমীয়া কাব্য সাহিত্যত নতুন যদিও যথেষ্ট চিন্তাশীল কবিতাৰে তেওঁ আত্মপ্ৰকাশ কৰিছে। আমি তেওঁৰ কবিতা বিভিন্ন মাধ্যমত পঢ়িছোঁ। কবিলৈ নতুন কবিতা পুথিখনৰ কাৰণে আমি অভিনন্দন জনাইছোঁ। অৰূপৰ কবিতা পুথিখনৰ নাম গছে যি কথা পাঠকো নক'লে। আমি কবিতাবোৰ ভাল হ'ব বুলি আশা কৰিছোঁ, অভিনন্দন জনাইছোঁ। আৰু এই পুথিখনৰ প্ৰচ্ছদ আঁকিছে আন এগৰাকী প্ৰতিষ্ঠিত আৰু জনপ্ৰিয় কবি কৌশিক কিশলয়ে। কৌশিক কিশলয় আপোনালোকে জানে, তেওঁৰ কবিতাৰ বিষয়ে কোৱাৰ প্ৰয়োজন নাই। আমাৰ কবিতা তেওঁলোকৰ কবিতাৰ ওপৰতে আমাৰ অসমীয়া কাব্য সাহিত্য নিৰ্ভৰ কৰিছে। তেওঁ এগৰাকী চিত্ৰশিল্পীও। কৌশিক কিশলয়ে অৰূপৰ কবিতা পুথিখনৰ প্ৰচ্ছদ অংকন কৰিছে। লভিতা মেধিৰ ইচ্ছা কৰিলে সুখী হৈ উঠিব পাৰি কবিতা পুথিখনৰ নাম। লভিতা মেধিৰ কবিতা আগতে পঢ়িছোঁ, তেওঁৰ কবিতাটো বিহু আশাবাদ লক্ষ্য কৰা যায়, মননশীল কবিতা আছে তেওঁৰ। লভিতা মেধিৰ ঘৰ নিশ্চয় হয়তো ৰঙিয়াত, মই যিমান দূৰ জানো। এইগৰাকী কবিৰ কবিতাত ফুটি উঠা যিটো মননশীল দিশ সেইটো লক্ষ্য কৰিবলগীয়া। তেওঁৰ ইচ্ছা কৰিলে সুখী হৈ উঠিব পাৰি নিশ্চয় এখন পঠনযোগ্য কাব্য সংকলনেই হ'ব। কৌশিকে এইখনৰো অংকন কৰিছে প্ৰকাৰটো। আমি আগ্ৰহেৰে বাট চাই আছোঁ, কবিলৈ আমি অভিনন্দন। আমি ইতিমধ্যে 9খন কবিতাৰ কিতাপৰ কথা উল্লেখ কৰিলোঁ। 10 নম্বৰত আছে আমাৰ এই আলোচনাৰ ৰিজুমণি শইকীয়া তামুলীৰ কালি আকাশখন আহিছিল মোৰ আলহী হ'বলৈ। দুলীয়াজানৰ এইগৰাকী কবিক নিশ্চয় আপোনালোকে জানে, যিসকলে অসমীয়া কবিতাৰ অধ্যয়ন কৰে, পঢ়ে, চৰ্চা কৰে, তেওঁলোকে নিশ্চয় জানে
এইগৰাকী কবি অকল কবিয়ে নহয় এগৰাকী আবৃত্তিকাৰো। তেওঁৰ আবৃত্তি সম্পৰ্কীয় এটি প্ৰতিষ্ঠানেই আছে সম্ভৱ ঢুলীয়াজানত। সি যি কি নহওক অসমীয়া কাব্য সাহিত্যত এটা সম্ভাৱনাপূৰ্ণ নাম, ভাল কবিতা লিখি আহিছে ঋজুমণি শইকীয়া তামুলীয়াই। তেওঁৰ এই কবিতা পুথিখনৰ প্ৰচ্ছদ অংকন কৰিছে ফাৰহান জাভেদে, সুন্দৰকৈ অংকন কৰিছে। গতিকে আমি ঋজুমণি শইকীয়া তামুলীৰ কাব্যগ্ৰন্থখনলৈও খুব আগ্ৰহেৰে বাট চাই আছোঁ, আশা ৰাখিছোঁ সোনকালে আমাৰ হাতত পৰিব। মই যি দৰ্শন প্ৰকাশ পাবলগীয়া কাব্যগ্ৰন্থৰ কথা ক'লোঁ, এই দৰ্শনৰ উপৰি আৰু কিছু কাব্যগ্ৰন্থ প্ৰকাশ পাব, পৰৱৰ্তী সময়ত জনাবলৈ যত্ন কৰিম। এইখিনিতে মই এটা অনুৰোধ কৰোঁ কবিসকলক, এই বৰ্তমান আমাৰ পৰিৱেশটোৰ কথা আমি সকলোৱে জানো, কভিডসৃষ্ট যিটো পৰিৱেশ, এই পৰিৱেশত আমি সকলোৱে জুৰুলা হৈছোঁ, কি শাৰীৰিক, কি মানসিক, কি আৰ্থিক, সকলো ফালৰ পৰাই। এনে কবিতাৰ কিতাপ পঢ়া কিনা পঢ়াৰ কথা মই বিশেষকৈ কোৱা নাই, কিনা পাঠকৰ সংখ্যা যথেষ্ট কম। এটা সংস্কৰণত 300 কপি ছপা কৰা হয়, অথচ সেই 300 কপিয়ে বিক্ৰী হওঁতে বহুদিন লাগে, ভুক্তভোগীসকলে ভালকৈ জানে। আমিও ইতিমধ্যে কবিতা কিতাপ প্ৰকাশ কৰিছোঁ, গম পাইছোঁ। গতিকে বৰ্তমান যিটো পৰিৱেশ, কভিডৰ কাৰণে আৰ্থিকভাৱে বহু মানুহ জুৰুলা হৈ পৰিছে, কিন্তু খৰচবোৰতো কমা নাই, বাঢ়ি গৈ আছে। আজি দুবছৰ আগতে যিখন কবিতা পুথি ছপা কৰোঁতে খৰচ 100 টকা হৈছিল, আজি সেইখনৰ নিশ্চয় 100 টকাত নাপায়, হয়তো 200 টকা হ'ব। এইটো হৈছে আমাৰ কভিডে সৃষ্টি কৰা পৰিৱেশটোৰ কাৰণে, কাৰণ প্ৰেছবোৰো লষ্টত চলি আছে, লোকচান ভৰি আছে। তেওঁলোকে প্ৰেছ ব্যৱসায়ীয়ে কেইবাগৰাকীৰ লগতো মোৰ চিনাকি আছে, তেওঁলোকৰ যিটো অৱস্থা বাহিৰৰ পৰা আমি অনুমান কৰিব নোৱাৰোঁ। কৰ্মচাৰী চলোৱা, মেচিন মেইনটেইন কৰা, এইবোৰত যথেষ্ট খৰচ হয়। গতিকে এইবাৰ ছপাৰ খৰচো নিশ্চয় বাঢ়িব। গতিকে আমি এটা কথা ভাবিব পাৰোঁ, কিতাপৰ যাতে দামটো যাতে কমকৈ ৰাখিব পাৰি সেই কথাটো আমি চিন্তা কৰিব পাৰোঁ, কিন্তু কেনেকৈ কৰিম? কবিতাৰ পুথিখন সৰ্বাংগ সুন্দৰভাৱে, আটক ধুনীয়াকৈ, চকুত লগাকৈ ছপা হোৱাটো প্ৰত্যেকজন কবিয়ে বিচাৰে। এটা সপোন থাকে তেওঁলোকৰ যে সুন্দৰ কবিতা পুথি এখন তেওঁলোকে ছপা কৰিব। এইখিনিতে এটা কথা কওঁ, আমি খৰচটো কমাব পাৰোঁ তাৰ ভিতৰৰ কাগজটো কিছু হ'লে কমাব পাৰোঁ। দুবছৰ আগতে আমি যিটো নেচাৰেল চিট দিছিলোঁ, যথেষ্ট দামী কাগজ, তাৰ ঠাইত যদি আমি কম দামৰ কাগজ দিওঁ, নৰ্মেল পেপাৰ যিটো আমি ইউজ কৰোঁ, চৰি, গতিকে সেই নৰ্মেল পেপাৰটো আমি ব্যৱহাৰ কৰিব পাৰোঁ। আপুনি চাওক, আজিৰ পৰা কেইবছৰমানৰ আগতে বিশেষকৈ 90ৰ দশকত যিসকল কবিতা পুথি প্ৰকাশ পাইছিল, কাগজবোৰ মন কৰিব, এতিয়া যদি আপোনালোকৰ হাতত কাৰোবাৰ আছে কিতাপবোৰ, অনন্ত তাঁতী, সমীৰ তাঁতী বা নীলিম কুমাৰ, এনেকৈ এচাম কবিৰ কবিতা পুথিবোৰ কভাৰটো ঠিকে আছে, ছপা বন্ধাটো ঠিকে আছে, কিন্তু কাগজবোৰ সাধাৰণতে নৰ্মেল যিটো কাগজ আমাৰ সেই কাগজটো দিছিল, যাৰ কাৰণে কিতাপবোৰৰ দাম কিছু কমিছিল। এতিয়াও
কভাৰটো বা বাইণ্ডিংটো ঠিকে ৰাখি যদি কাগজ কাগজটো যদি আমি অলপ কম দামৰ দিওঁ, কিতাপখনৰ দামো নিশ্চয় কিছু কমিব। এই ক্ষেত্ৰত কবিসকলে অলপ চিন্তা কৰি যাব। এয়া মোৰ অনুৰোধহে, এই বেলেগ একো নহয়, ভুল নুবুজিব। এটা কথা চাব, সোণক চিঙা বা ফটা কাপোৰেৰে বান্ধি থলেও সেই সোণেই হৈ থাকিব। লো এডোখৰক যদি আপুনি মুগাৰ কাপোৰেৰে বান্ধি থয়, সি কেতিয়াও সোণ হৈ নাযায়। সেই কবিতা পুথিৰ ক্ষেত্ৰত হৈ একেখিনি কথাই। যিকেইখন কবিতাৰ পুথিৰ কথা মই উল্লেখ কৰিলোঁ, সেই কবিতা পুথিকেইখন, চাৰ্জেনহঁতৰ কবিতাবোৰ, কভাৰবোৰ যদি ব্লেক এণ্ড হোৱাইটত ছপা কৰে, মই ভাবোঁ তথাপি গ্ৰাহকে কিনিব, যিসকলে কবিতাৰ কথা বুজি পায় তেওঁলোকক। গতিকে চিঙা কানিটো সোণ হৈয়ে থাকিব। গতিকে আমি অন্তত কাগজটো নৰ্মেল দি আমি দামটো কমাব পাৰোঁ। অলপ অলপ 200 টকাৰ কিতাপখন আমি হয়তো 150 টকাত দিব পাৰোঁ। এই ক্ষেত্ৰত কবিসকলে অলপ মনোযোগ দিয়া যায়, যাতে সৰ্বসাধাৰণতে বুক ফেয়াৰত গৈ কিতাপখন হাতেৰে লিৰিকি বিটাৰি চাই শ্বেল্ফত পুনৰ থৈ আহিব লগা নহয়। এয়া মোৰ অনুৰোধহে, চিন্তা কৰি চাবচোন। আজিলৈ ইমানে। আমি পৰৱৰ্তী সময়ত আন কেইখনমান কিতাপৰ খবৰ দিম। যদি আপোনালোকে ভাল পাইছে, এটা লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব। আজিলৈ ইমানেই।